ত্রিপুরাই কইছে মমতা দিদি আহিছে। পশ্চিমবঙ্গৰ পিছত এইবাৰ ত্রিপুরাত খেলা হবে। পশ্চিমবঙ্গৰ পিছতে তৃণমূল কংগ্ৰেছৰ লক্ষ্য এবাৰ ত্রিপুরা। বিজেপি আৰু তৃণমূল কংগ্ৰেছলৈ যাব পাৰে সুদীপ ৰায় বৰ্মনৰ সৈতে 14 জন বিজেপি বিধায়ক, যাক লৈ চিন্তিত হৈ পৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব। সুদীপ ৰায় বৰ্মনৰ হাতত ত্রিপুরা বিজেপিত দেখা দিছে বৃহৎ ভাঙোনৰ আশংকাই, আৰু সেইবাবেই ত্রিপুরাত হঠাৎ সক্ৰিয় হৈ পৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব। তৃতীয়বাৰলৈ বাংলা জয়ৰ পিছত এইবাৰ লক্ষ্য দিল্লী জয়ৰ, আৰু সেই সূত্ৰেই তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীৰ লক্ষ্য 2024 চনৰ লোকসভা নিৰ্বাচন। সেই উদ্দেশ্যে একাধিক ৰাজ্যত সাংগঠনিক শক্তি বৃদ্ধি কৰাত নামি পৰিছে তৃণমূল কংগ্ৰেছ। ইতিমধ্যে বিজেপি ত্যাগ কৰি তৃণমূল কংগ্ৰেছলৈ ঘূৰি আহিল মুকুল ৰায়, আৰু সেই মুকুল ৰায়কে এইবাৰ কাম কৰাৰ দায়িত্ব দিয়া হৈছে ত্রিপুরাত, যাৰ বাবে কঁপনিৰ সৃষ্টি হৈছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত। পশ্চিমবংগৰ দৰে অৱস্থা যাতে ত্রিপুরাতো নহয়, সেইবাবে এতিয়াৰে পৰাই প্ৰস্তুতি আৰম্ভ কৰিছে গেৰুৱা শিবিৰে। ত্রিপুরা বিজেপিৰ বিৰোধী গোষ্ঠীৰ নেতা সুদীপ ৰায় বৰ্মনক লৈ দুশ্চিন্তাত ভুগিছে মোদী আৰু অমিত শ্বাহ, কাৰণ সুদীপ ৰায়ৰ হাততেই ত্রিপুরাত দেখা দিছে বিজেপিৰ বৃহৎ ভাঙোনৰ আশংকাই। তৃণমূল কংগ্ৰেছে প্ৰথমৰ পৰাই ত্রিপুরাত নিজৰ সংগঠন শক্তিশালী কৰাত নামি পৰিছিল, আৰু এনে সময়তে বুধবাৰে হঠাৎ আগৰতলাত কেন্দ্ৰীয় বিজেপিৰ নেতা বি এল সন্তোষ আহি উপস্থিত হয়। কেন্দ্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ বৈঠকত মিলিত হয় ত্রিপুরাৰ মুখ্যমন্ত্রী বিপ্লৱ দেৱ বিৰোধী 6 বিধায়কৰ সৈতে, আৰু তাৎপৰ্যপূৰ্ণভাৱে সেই বৈঠকত উপস্থিত আছিল সুদীপ ৰায় বৰ্মন। বিপ্লৱ দেৱ শাসিত ত্রিপুরাত তৃণমূল কংগ্ৰেছে প্ৰৱেশ কৰিছিল বহু পূৰ্বেই। তাৰ মাষ্টাৰ মাইণ্ড আছিল মুকুল ৰায়। মুকুল ৰায়ৰ বাবে ত্রিপুরাত 6 জনকৈ তৃণমূল কংগ্ৰেছৰ বিধায়ক জয়ী হৈ আহিবলৈ সক্ষম হৈছিল, কিন্তু মুকুল ৰায়ে বিজেপিত যোগদান কৰাৰ পিছতে এই 6 জন বিধায়কে যোগদান কৰিছিল বিজেপিত, আৰু তাৰ পিছৰ পৰাই তৃণমূল শূন্য হৈ পৰিছিল ত্রিপুরা। কিন্তু এইবাৰ পুনৰ খেলা হবে আৰম্ভ হৈছে ত্রিপুরাত নেপথ্যত সেই মুকুল ৰায়। ত্রিপুরাৰ মুখ্যমন্ত্রী বিপ্লৱ দেৱৰ সৈতে সুদীপ ৰায় বৰ্মনৰ সংঘাত সৰ্বজনবিদিত। প্ৰাক্তন কেবিনেট মন্ত্ৰী সুদীপ ৰায় বৰ্মনক দল বিৰোধী কাৰ্যকলাপৰ অভিযোগত মন্ত্ৰীসভাৰ পৰা বৰখাস্ত কৰিছিল মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে। গুজব ওলাইছে যে অন্ততঃ 14 জন বিধায়কৰ সৈতে বিজেপি ত্যাগ কৰিব পাৰে সুদীপ ৰায় বৰ্মন, আৰু সেই আশংকাতেই বিজেপিৰ অন্তৰ্মহলত এতিয়া সৃষ্টি হৈছে তীব্ৰ জোকাৰণিৰ। ইমান বৃহৎ সংখ্যক বিধায়কক লৈ দল ত্যাগ কৰাৰ পিছত সুদীপ ৰায় বৰ্মনৰ গন্তব্যস্থল যে তৃণমূল কংগ্ৰেছেই হ'ব তাত কোনো সংশয় নাই, কাৰণ দল ত্যাগ কৰাৰ পূৰ্বেই এইসকল বিজেপি বিধায়ক কলিকতাত তৃণমূল কংগ্ৰেছৰ নেতৃত্বৰ সৈতে বৈঠকত অংশগ্ৰহণ কৰিছে, আৰু পশ্চিমবংগৰ পিছত ত্রিপুরাত বিপৰ্যয় ৰুধিবলৈ আকৌ এবাৰ কঁকালত টঙালি বান্ধি নামি পৰিছে বিজেপিৰ নেতৃত্ব।